খাই বিবাদ মই এতিয়া আহিছোঁ এটা হিষ্ট্ৰিকেল প্লেচ এইটো হ'ল আপোনালোকে দেখাই পাইছে আমলখি দেওহাল এইটো এটা হিষ্টৰিকেল প্লেচ হয় শিৱসাগৰৰ ইয়াত আপোনাৰ বাৰ বছৰ মূৰৰ ওপৰত এবাৰ পূজা হয় আৰু এশ এটা বলি দিয়া হয় ইয়াতে সেইটো কাৰণে এই এইডোখৰ জেগা বহুত জনপ্ৰিয় হয় আমি অকণমান চাব আহিলোঁ আৰু জেগাটো বাৰু চাওক কিমান ধুনীয়া গছবোৰ চাওঁ কিমান ধুনীয়া গছ একদম ধুনীয়া পৰিৱেশ আপোনালোকক যিমানখিনি পাৰোঁ আৰু ধুনীয়া দৃশ্যবোৰ দেখাবলৈ চেষ্টা কৰিছোঁ আৰু বহু আগৰ দিনৰ পৰাই ইয়াত মানে সেই নিয়মটো চলে তাৰমানে বাৰ বছৰৰ মূৰ মূৰে এবাৰ পূজা হয় আৰু এশ এটা বলি দিয়া হয় ইয়াত মানুহকো বলি দিয়া হয় সেইটো জাগা আহিখনে ভাল লাগিছে সেইটো কাৰণে ভাবিলোঁ এটা ভিডিঅ' এটা কৰি লৈ যাওঁ যিহেতু এটা স্মৃতি হিচাপত থাকি যাব বিশেষকৈ এনেকৈ বিশেষ এনে চাবলৈ একো নাই গছবোৰে এনে ফুৰি আছে আৰু কিবা কিবি ঘৰ এজ এ স্মৃতি হিচাপত মানে পিন্ধি দৰ্শন কৰি কৰি ল'লোঁ যিহেতু পিছলৈ চাব পাৰিম সেইটো কাৰণে ৰাইজে মেমৰী হিচাপত অলপ আগবাঢ়ি গৈছোঁ সেইটো চাই ভাল লাগিছে বহুত পুৰণি জেগা হয় পূৰা এই জংঘল হৈ গ'ল ছ' ফ্ৰেছ এই ঠাইডোখৰ কেনেকুৱা লাগিছে আপোনালোকে কমেণ্ট কৰি জনাব ভিডিঅ'ডোখৰ ইয়াতে শেষ কৰোঁ আকৌ লগ পাম নেক্সট ভিডিঅ'ত আজিকাই দিছোঁ বাই বাই